নমস্কাৰ আপোনালোকক সকলোকে পুনৰবাৰ AXIA IAS একাডেমীলৈ স্বাগতম জনাইছোঁ। ধাৰাবাহিকতা অব্যাহত ৰাখি আজি 20 ছেপ্টেম্বৰ দিনাখনো আমি আপোনালোকৰ ওচৰলৈ নিউজ পেপাৰ এনালাইচিছটো লৈ আহিছোঁ। চাওঁ আহক আজি কোনকেইটা ইম্পৰ্টেণ্ট নিউজ আছে। অ'কে, চ' গতিকে ফাৰ্ষ্ট যিটো আৰ্টিকল আছে সেই আৰ্টিকলটোত কৈছে যে পাকিস্তান টু শ্বেয়াৰ নিউক্লিয়াৰ ডেটাৰেণ্ট উইথ চাউদি আৰবিয়া আণ্ডাৰ নিউ পেক্ট। চ' এইটো এটা ৰিচেণ্ট ডেভেলপমেণ্ট হয়। চ' যিটো আণ্ডাৰত কৈছে যে যদি চাউদি আৰবিয়াৰ ওপৰত কোনোবাই এটেক কৰে ইট উইল বি কনচিডাৰ্ড লাইক ইট ইজ এন এটেক আপন পাকিস্তান। চ' গতিকে পাকিস্তানৰ ওচৰত কি আছে, নিউক্লিয়াৰ ডেটাৰেণ্ট আছে। চ' গতিকে সেই নিউক্লিয়াৰ ডেটাৰেণ্টটো এই চাউদি আৰবিয়াক যোনে হিট কৰিছে তাৰ এগেইনষ্টে পাকিস্তানে মাৰিব, বা পাকিস্তানে সেইটো এচিয়'ৰ দিছে যে আমি তোমালোকক দি থ'ম। বুজি পাইছেনে? চ' গতিকে এনেকুৱা এটা ডিল হৈছে। চ' গতিকে এইটো ডাইৰেক্টলি ইজৰাইলৰ লগত টাৰ্গেট কৰা গৈছে, কাৰণ কি চাউদি আৰবিয়াক হিট কৰিব পৰা কাণ্ট্ৰি আছে ইজৰাইল। চ' ইজৰাইলে যদি চাউদি আৰবিয়াক হিট কৰে তেতিয়াহ'লে পাকিস্তানে ইজৰাইলক হিট কৰিব। বুজি পাইছেনে? বা পাকিস্তানী যিখিনি ধৰি লওক মিছাইল আছে বা নিউক্লিয়াৰ ৱাৰহেড আছে। চ' গতিকে ইয়াত নিউক্লিয়াৰ পলিফিকেশ্যনৰ কথা এটাও আহি গ'ল যে এইটোৱে কি ক'ব, নিউক্লিয়াৰ ৱাৰ এখন আৰু অ'পেন কৰি দিব নেকি। বুজি পাইছেনে? যিটো নিউক্লিয়াৰ পলিফিকেশ্যন আছে সেইটো আৰু অলপ কি কৰিছে, কাৰণ কি পাকিস্তান ইজ নট এ ৰেছপনচিবল কাণ্ট্ৰি। চ' গতিকে ইয়াত আমাৰ সেইটো অলপ ডাউট আহি গৈছে। অ'কে, লেটছ মুভ এহেড। মিউচুৱেল ডিফেন্স কমিটমেণ্টটো কিটা পেক্ট ফৰ্মেলাইজ হৈছে ওৱান ফৰ অল ক্লজ ৱেৰ এন এটেক অন চাউদি আৰবিয়া would invoke Pakistan's full military response, including the potential nuclear options. This is framed as a response to Israel's recent action in Qatar. য'ত কাটাৰ আৰু গাজাত কি দেখিছোঁ আমি, বহুত লোকৰ মৃত্যু হোৱা দেখিছোঁ বিকজ অফ দ্য এটেক বাই দ্য ইজৰাইলী মিলিটাৰী এণ্ড এয়াৰ ফ'ৰ্চ। নিউক্লিয়াৰ ডিটাৰেঞ্চ এক্সটেনশ্যনৰ কথা কৈছে যে আগতে একচুৱেলি চাউদি আৰবিয়া ৰিলাই অন দ্য ইউনাইটেড ষ্টেটছ, কিন্তু এতিয়া কি কৈছে সেইটো এক্সটেণ্ড হৈ পেলাই পাকিস্তানৰ ওপৰত মানে কি কৈছে, ৰিলাই কৰিছে। সেইটো এটা আচৰিত আৰু এইটো এটা নতুন কথা বুলি ইয়াত কৈছে। চ' গতিকে হিষ্টৰিকেল এণ্ড ষ্ট্ৰেটেজিক কণ্টেক্সটো কি হৈছে সেইটো ইয়াত দেখুওৱা গৈছে যে মুছলিম মেজৰিটি নিউক্লিয়াৰ পাৱাৰ ব্ৰকাৰ। বুজি পাইছেনে? চ' গতিকে সেইটো কথা কৈছে পাকিস্তান ইমাৰ্জ এজ এ। ঠিক তেনেকৈ ৰিজনেল ইমপ্লিকেশ্যনছৰ কথা কৈছে। ইট স্পাৰ্ক কুৱেশ্যন অন দ্য এছকালেশ্যন ৰিস্ক, যিটো আমি কৈছোঁ, আৰু উইথ দ্য এক্সপৰ্টছ experts noting Pakistan capability to strike Israel conventionally. So the conventionally মানে আছে যিখিনি ধৰি লওক নিউক্লিয়াৰ আৰ্চেনেল নহয়, ধৰি লওক মিছাইল হওক বা বেলেগ ধৰণৰ বেলেষ্টিক মিছাইলৰ থ্ৰুৱেদি ইজৰাইলক হিট কৰিব পাৰিলেহেঁতেন পাকিস্তানে ইচ্ছা কৰাহেঁতেন, বা পাকিস্তানে সেইখিনি ট্ৰেন্সপৰ্ট কৰিব পাৰিলেহেঁতেন বা শ্বেয়াৰ কৰিব পাৰিলেহেঁতেন। কিন্তু নিউক্লিয়াৰটো কিয় কৈছে, মানে এইটো এটা চাইক'লজিকেল ইফেক্ট এটা দিছে যে ইজৰাইলে আৰু এডভান্স কৰিব নোৱাৰিব বা ইজৰাইলে প্ৰ'এক্টিভ মানে এটেক লঞ্চ কৰিব নোৱাৰিব টু দ্য আৰবিয়ান কাণ্ট্ৰিজ বা ইন দ্য মিডল ইষ্ট কাণ্ট্ৰিজ। বুজি পাইছেনে? কেলৈ? কাৰণ কি নিউক্লিয়াৰ বোলা বস্তুটোৰ এটা চাইক'লজিকেল ইফেক্ট আছে। চ' গতিকে সেইটো কাৰণে কৈছে। অ'কে, ৰিজনেল ইমপ্লিকেশ্যনছ আমি সেইটো দেখিছোঁ। ঠিক তেনেকৈ ছাবষ্টেণ্টিভ এলিমেণ্টছ কি কি আছে যে চাইনিং দ্য ডিটেইলছ যিকেইটা আছে, বৰ্ডাৰ টাইজ এণ্ড গ্ল'বেল বেকড্ৰপ, US sanction on proliferations looms but the pact leverage Saudi Arabia petrodollar for the Pakistan economy. এইটো কিন্তু সাংঘাতিক যে এফালে চাউদি আৰবিয়াই কি ৰিচিভ কৰিছে পাকিস্তানৰ পৰা, এইটো এচুৰেঞ্চ ৰিচিভ কৰিছে যে ইয়াত যদি কোনোবাই এটেক কৰে দিলে এহেঁতি এটেক কৰিব। ইয়াত নিউক্লিয়াৰটো ইনক্লুড হৈ আছে। চ' গতিকে চাউদি আৰবিয়াই চাবলৈ গ'লে ডিফেন্স কি পাইছে, এচুৰেঞ্চ পাইছে। চ' গতিকে চাউদি আৰবিয়াই এতিয়া পাকিস্তানক কি দিব, কনচেশ্যনত অইল দিব, আৰু সেইটো পাকিস্তানৰ ইকনমিৰ কাৰণে ভাল হ'ব। বুজি পাইছেনে? এণ্ড ডেট উইল হেভ এ কনচাৰ্ণ অন ইণ্ডিয়া, কাৰণ কি সেইখিনি পইচাই পাকিস্তানে আকৌ টেৰৰিজিমক ফিট কৰিব পাৰে, ইনফিল্ট্ৰেশ্যনটো বঢ়াই দিব পাৰে টুৱাৰ্ডছ ইণ্ডিয়া, বা বেলেগ বেলেগ ধৰণে ইনচাৰ্জেঞ্চি কৰিব পাৰে, মানে টেৰৰিজিম এক্টিভিটি কৰিব পাৰে, বা ক্ৰছ বৰ্ডাৰ টেৰৰিজিমো হ'ব পাৰে, বা সেইটো চাইবাৰ ছিকিউৰিটি বা চাইবাৰ এটেকো হ'ব পাৰে। চ' গতিকে এই ক্ষেত্ৰত আমাৰ কি আছে, সেইকাৰণে এই গোটেই বস্তুটো বহুত ক্ল'জলি আমি চাব বিচাৰোঁ, বা ইয়াত ইণ্টেলিজেঞ্চ লাগিব এতিয়া। চ' কেনেকৈ আগবাঢ়িছে, কি কথা, চেলেঞ্জেছ কি কি আছে যে প্ৰলিফাৰেশ্যন ৰিস্কৰ কথা কৈছে অলৰেডি আমি, ৰিজনেল ইনষ্টেবিলিটি এটা দি দিব। বুজি পাইছেনে? ইয়াতে ঠিক তেনেকৈ ইণ্টাৰনেশ্যনেল চেংচনৰ ওপৰতো কথা আছে, কমাণ্ড এণ্ড কণ্ট্ৰল, দ্য এম্বিগুইটি অন নিউক্লিয়াৰ ট্ৰান্সফাৰ, হু ডিচাইড দ্য লঞ্চ, কোনে ডিচাইড কৰিব, সেইটো এটা এম্বিগুইটি আছে। এতিয়া পাকিস্তানৰ ইচ্ছামতে হ'ব সেই নিউক্লিয়াৰ এটেকটো, নে
সাউদি আৰবে এটা ইণ্টাৰেষ্টৰ মতে হ'ব বা কোনে কনক্লুডিং ডিচিশ্যনটো কোনে দিব ফাইনেল ডিচিশ্যনটো চ' গতিকে সেইটোৰ প্ৰতি এটা এম্বিগুইটি আছে ঠিক তেনেকৈ ডমেষ্টিক পলিটিক্সৰ কথা কৈছে এণ্ড গ্ল'বেল নৰ্মছ এণ্ড ইৰোজন কাৰণ কি আমি গম পাইছোঁ যে এইটো কেতিয়াও বিকিব নোৱাৰে একচুৱেলি বুজি পাইছেনে তেনেকৈ নিউক্লিয়াৰ আৰ্চেনেল মানে সেইটো পলিফাৰেশ্যন যিটো টিটি আছে তাৰ একদম এগেইনষ্ট হয় যদিও পাকিস্তান ইজ এ নট ছিগনেটৰী চ' এতিয়া তেওঁলোকলৈ এতিয়া নিউক্লিয়াৰ যিখিনি ধৰি লওক তেওঁলোকে পাব ইম্পৰ্ট ফৰ দেয়াৰ নিউক্লিয়াৰ পাৱাৰ প্লাণ্ট সেইটো আৰু অলপ কমি যাব বুজি পাইছেনে চ' কেলৈ কাৰণ কি ইণ্ডিয়াই কি কৈছে যে গোটেই পৃথিৱীৰ পৰা মানে ইউৰেনিয়াম পাই আছে বা ইউৰেনিয়াম আমাক বিকে ইউৰেনিয়াম আমালৈ কি হয় এক্সপৰ্ট হয় কিয় হৈছে কাৰণ কি আমি সেই ইউৰেনিয়ামটো কেতিয়াও নিউক্লিয়াৰ বা ৱেপনাইজেশ্যনৰ কাৰণে আমি ইউজ কৰা নাই আমি সেই ৱেপনটো কনষ্ট্ৰাকটিভ কামৰ কাৰণে চাইণ্টিফিক ইউজৰ কাৰণে বা জনতাৰ ভালৰ কাৰণে এনাৰ্জি কনজাম্পশ্যনৰ কাৰণেহে আমি ইউজ কৰি আছোঁ কিন্তু এতিয়া পাকিস্তানৰ তেনেকৈ কোনো নিউক্লিয়াৰ কি নকৰে এক্সপৰ্ট নকৰে বিকজ অফ নন প্ৰলিফিকেশ্যন টি এটাটো আছেই আৰু ছেকেণ্ড এতিয়া তেওঁলোকে কি কৰিছে এইটো বস্তু এক্সপৰ্ট কৰিব বা কৈছে যে সেইটো বস্তু কি কৰিছে এনলাৰ্জমেণ্ট কৰিছে এক্সপানশ্যন কৰিছে চ' গতিকে সেই ক্ষেত্ৰত আমাৰ কি আছে জিঅ' পলিটিকেল এণ্ড গ্ল'বেল নৰ্মছটো ইৰোজন হৈছে explanation of key terms I mean nuclear deterrent মানে কি হয় যে stock pile of nuclear weapons maintained to prevent attack বুঝি পাইছনে via the threat of retaliation Pakistan version is minimum credible deterrence against India so India ক্ষেত্ৰটো হেতু যে minimum credible deterrence so আমাৰ ওচৰত মিনিমাম আছে এতিয়া পাকিস্তানতকৈ আমাৰ কেইটামান কমহে আছে বুজি পাইছেনে পাকিস্তানৰ ওচৰত 120 আছে আমাৰ ওচৰত 111 আছে 110 আছে প্লাছ কিন্তু এই গোটেইখিনি বস্তু আমাৰ কি হৈছে পুৰা ক্ৰেডিবল হয় চ' গতিকে আমি মিনিমাম ৰাখিছোঁ আমি বহুত হেজাৰটা বা এতিয়া ইউ এছৰ ওচৰত 1000 আছে ৰাছিয়াৰ ওচৰত 1000 আছে আমি ইমানকৈ ৰখা নাই আমাৰ ওচৰত কেইটামান মিনিমাম ৰাখিছোঁ যিকেইটা ক্ৰেডিবল হয় কিন্তু অ'কে চ' নিউক্লিয়াৰ আমব্ৰেলা petrodolars কি হয় the Saudi oil revenues recycle into the foreign investment aid historically funding the Pakistan's program so the he Pakistaনৰ যিখিনি program আছে সেইখিনি historically fund কৰিব বুলি কৈছে ইসলামিক বমৰ কথা কৈছে logical and philosophical based realism deterrence theory যেটো আছে international theory হেতু লগাইছে ইয়াত আৰু dimensions কিনি আমি দিছো political international economic কি ধৰিলক ইয়াত impact কৰিব linkages to the NCERT কোনকিটা চেপ্টাৰ পৰা আমি হেতু দেখিছো যে যেটো US hegemony কথা আছে হেতু আপোনালোকে চেপ্টাৰছত পাব in 12 যেটো political science হেতু ইম্পৰ্টেন্ট হয় ইন্টাৰনেশ্যনেল অৰ্গানাইজেশনছ কিনি আমাৰ ইম্পৰ্টেন্ট হয় এই ক্ষেত্ৰত বুজিব কাৰণে আৰু way forward কি দিছে যে for the key stakeholders a caution and a strategic approach is necessary so আমাৰ কাৰণে এটা for India strengthening deterrence diplomatic engagement কথা কৈছে যে US ক আমি diplomatically এটো মানে persuade কৰিব লাগিব যে এই গোটেই ডিলখন আপোনালোকে কি কয় ইন্টাৰফেয়াৰ কৰক বুজি পাইছেনে কাৰণ কি আমাৰ কাৰণে এখন ইমান সুইটেবল নহয় we don't wish that Pakistan and Saudi Arabia I know getting closer okay কাৰণ কি হেতু বস্তু আমাৰ কি কৰিব যে আমাৰ যেটো ওয়েস্ট এছিয়া পলিসি আছে মানে বা এক ওয়েস্ট যেটো পলিসি আছে তাত আমাৰ কি হ'ব হেম্পাৰ কৰিব ঠিক তেনেকৈ এনহেন্স সাৰ্ভিলেন্সৰ কথা কৈছে যে সাৰ্ভিলেন্স এনহেন্স কৰিব কাৰণে আমি কি কৰিম প্ৰেছ কৰিম for the international community reinforce the non proliferation পাকিস্তানৰ প্ৰেছাৰাইজ কৰিব লাগে যদি IMF পৰা পইচা লাগে তেতিয়া নন proliferation treaty সাইন কৰা তোমালোকে সাউদি আৰবে কেনেকৈ দিব পাৰিবা ঠিক তেনে প্ৰমোট ডায়ালগৰ ওপৰত জোৰ দিব লাগে সো দেখি এইখিনি বস্তু আমাৰ কাৰণে ইম্পৰ্টেন্ট হয় ওকে সো এই আৰ্টিকলটো একেখিনি বস্তুকে কৈছে সো দেখি আমি এটো স্কিপ কৰিম লেটস মুভ ahead okay so the article says as India and Canada reset ties NSA's hold talk on the security cooperation so the India or Canada আমি কি দিছো regime change হোৱা দিছো Justin Trudeau is not a prime minister of Canada so the হেকানে কি হৈছে Justin Trudeau না আমাৰ মাজত ৰিলেশন খুব বেয়া আছে বুজি পাইছে নে so the যেনেকৈ ধৰক নিজাৰৰ মাইলো বুলি পেলাই আমাৰ কি কৈছে ব্যান কৰিছিলে বা দুইখন কান্ট্ৰিৰ মাজত মানে ৰিলেশনটো বেয়া হৈ গৈছিল কিন্তু এতিয়া যেহেতু নতুন ৰিজিম আহিছে সো ঠিক আমি কানাডাৰ প্ৰতি ইন্টাৰেস্টেড হয় বহুত কথা আছে তাৰ এটা কাৰণটো এটা শিখ যেটো ধৰক মানে তাত পপুলেশন আছে তো সাংঘাতিক আৰু তাতে কি আছে খালিস্তান যেটো ধৰক মুভমেন্ট আছে সেই মুভমেন্টটো তাপা চলাই বুলি ক'ব পাৰি বা তেওঁলোকক তাপা সাপ্লাই আহে
পইচা বা আৰ্মছ হওক বা যিকোনো ধৰণৰ গতিকে আমি যদি কানাডাৰ লগত যদি ভাল ৰিলেশ্যন হয় তেতিয়াহ'লে আমি কানাডাত মানে পোহপাল দি থকা বা কানাডাত প্ৰলিফাৰেট হৈ থকা এই যিটো ছেপাৰেটিষ্ট খালিস্তান মুভমেণ্ট এটা আছে সেইটোক আমি কণ্ডেম কৰিব পাৰিম বা তাক আমি মানে ৰিডিউচ কৰিব পাৰিম তাৰ স্কেল ডাউন আমি কৰিব পাৰিম যিটো আমাৰ কাৰণে বহুত ইম্পৰ্টেণ্ট হয় কাৰণ কি সেইটোৰ পৰা আমাৰ কি হ'ব যে যিখিনি ধৰি লওক আমাৰ এইটো যিখিনি আমাৰ ইনচাৰ্জেঞ্চি বা আমাৰ যিখিনি ল এণ্ড অৰ্ডাৰ চিটুৱেশ্যন ইন দ্য ৱেষ্ট পাৰ্ট মানে স্পেচিয়েলি ইন দ্য পাকিস্তান ৰিজন সেইটো আমাৰ কমিব বুজি পাইছে অমৃতপাল সিং যিটো আছিলে আমাৰ ডিব্ৰুগড় জেলত সেইটো বন্দী হৈ আছে গতিকে সেই ধৰণৰ যিখিনি কথা আছে সেইকাৰণে নেশ্যনেল যিখিনি ছিকিউৰিটি লেভেল আমি কি কৈছোঁ যে যাতে ছিকিউৰিটি কৰ্পৰেশ্যন এটা থাকে যাতে আমাক ইণ্টেলিজেঞ্চ শ্বেয়াৰ কৰে বা আমি যিখিনি কথা কওঁ সেইখিনিৰ ওপৰত যাতে যিটো খালিস্তান এক্সটাৰ্নেলিষ্ট আছে সেইখিনিৰ ওপৰত যাতে কি হয় যে ব্যৱস্থা গ্ৰহণ কৰে বাই দ্য কেনাডিয়ান গভৰ্ণমেণ্ট সেইটো বহুত ইম্পৰ্টেণ্ট হয় যিটো আমি ক'লোঁ যে নিৰ্জাৰৰ মাৰিছে বুলি কৈ পেলাই ট্ৰুডোৱে কি কৰিছিলে আমাৰ ইয়াত বেন কৰিছিলে বা ইণ্ডিয়াৰ যিটো ধৰি লওক নিগেটিভ এটা প্ৰপাগেণ্ডা চলাইছিলে গতিকে ফ'কাছ অন দ্য কাউণ্টাৰ টেৰৰিজিম এণ্ড এক্সট্ৰাডিশ্যন গতিকে বহুত আমাৰ কিছুমান কি আছে যে মানে ডিফল্টাৰ হওক বা টেৰৰিষ্ট মানে অৰ্গেনাইজেশ্যন বা লিডাৰ হওক এইখিনি বস্তু কানাডাত এতিয়া লুকাই আছে গতিকে তেওঁলোকৰ ইনফৰ্মেশ্যন আমাৰ ওচৰত আছে কোন ক'ত কেনেকৈ লুকাই আছে কিন্তু আমাৰ এক্সট্ৰাডিশ্যন ট্ৰিটি নাই বুজি পাইছেনে সেইকাৰণে কি হৈছে যে আমি তাৰপৰা সেই পাৰ্টিকুলাৰ মানুহজনক এৰেষ্ট কৰি পেলাই ইণ্ডিয়ালৈ আনিব নোৱাৰোঁ যিটো ধৰি লওক আমি ৰিচেণ্টলি US-ৰ ক্ষেত্ৰত কৰিছিলোঁ যে এজন ধৰি লওক খুব ডাঙৰ কুখ্যাত অপৰাধীক আমি ইণ্ডিয়ালৈ কি কৰিছিল ট্ৰেন্সফাৰ কৰিছিলে বা এক্সট্ৰাডিশ্যনৰ থ্ৰুৱেদি যাতে তেওঁৰ ওপৰত ট্ৰায়েল হ'ব এতিয়া যিটো আমি UK লগত কৰি আছোঁ ফৰ দ্য দিছ বিজয় মাল্লিয়া কেছ গতিকে এইটো খুব ইম্পৰ্টেণ্ট হয় আমাৰ কাৰণে খালিস্তানৰ বহুত এক্টিভিষ্ট কি হৈছে এতিয়া কানাডাত সোমাই আছে গতিকে তেওঁলোকক আমি ধৰি আনিব লাগে ইয়াত তেওঁলোকৰ ওপৰত ইয়াত কাৰবাৰী হ'ব ইয়াত ট্ৰায়েল হ'ব তাৰপিছত তেওঁলোকৰ পানিছমেণ্ট হ'ব যাতে সেই বস্তুটো ছ'চাইটিত এটা মেছেজ যাওক যে প্ৰ' খালিস্তান যিটো মুভমেণ্ট আছে সেই মুভমেণ্টটো মানে ডিছপপুলাৰ কৰা বা এইটো বস্তু আমি কণ্ডেম কৰা বুজি পাইছেনে ঠিক তেনেকৈ ব্ৰডাৰ ডিপ্ল'মেটিক যিটো ৰিপেয়াৰ আছে সেইখিনি কথা কৈছে G7 কাণ্ট্ৰিৰ কথা কোৱা গৈছে ইয়াত ছাবষ্টেণ্টিভ আউটকাম কি আছে যে ন' ব্ৰেক থ্ৰু অন দ্য স্পেচিফিক এক্সট্ৰাডিশ্যনছ বাট এমফেচিছ অন দ্য ক্ৰেডিবল এভিডেন্স ফৰ দ্য একশ্যনছ এগেইনষ্ট দ্য নিজাৰ্ছ এলিগ কিলাৰ তো ইণ্ডিয়া ৰেইজড কনচাৰ্ণ অভাৰ দ্য কানাডাছ লেনিয়েঞ্চি টুৱাৰ্ডছ দ্য খালিস্তানী গ্ৰুপ গতিকে যিখিনি ধৰি লওক কানাডাৰ যিখিনি গভৰ্ণমেণ্ট আছে সেই গভৰ্ণমেণ্টখিনিয়ে খালিস্তানী যিখিনি ধৰি লওক গ্ৰুপ আছে তেওঁলোকক কিয় ফেভাৰ কৰে কিয় লেনিয়েণ্ট হয় তেওঁলোকৰ প্ৰতি কিয় মানে ফেভৰিজিমটো কিয় আছে সেইটো বস্তুৰ লগত আমাৰ কি হৈছে প্ৰব্লেম আছে আৰু সেইটো হিষ্টৰিকেল ইভলিউশ্যনটো ইয়াত দেখুৱাইছে যে কেনেকৈ ফাউণ্ডিং বিল্ডাৰ কেনেকৈ হৈছে খালিস্তান শ্বেডো এমাৰ্জেছ কেনেকৈ হৈছিলে নিউক্লিয়াৰ এণ্ড ডায়াস্প'ৰা ষ্ট্ৰেইন ইকনমিক থ্ৰ এণ্ড এমিড ফ্ৰিকশ্যন গতিকে আমি সেইখিনি বস্তু দেখিছোঁ যে আমি ধৰি লওক ইণ্ডিপেণ্ডেঞ্চ মুভমেণ্টৰ সময়তো 1914-18 সময়ত আমি দেখিছোঁ যে গদ্দাৰ যিটো ধৰি লওক মুভমেণ্ট হৈছিলে বুজি পাইছেনে সেইটো কানাডাৰ পৰা আহিছিলে গতিকে এনেকুৱা হৈছিলে যে মনফৰ্ডক মৰাৰ এটা প্লেনো কৰিছিলে বুজি পাইছেনে গতিকে কিন্তু সেইটো বস্তু ফাটিল হৈ গৈছিলে তথাপিতো এইটো তেতিয়াৰ পৰা আমাৰ কি আছে কানাডা ইণ্ডিয়াৰ মাজত এটা ৰিলেশ্যন আছে ডায়াস্প'ৰা পলিটিক্সৰ কথা কৈছে যে কানাডাছ 2% শিখ পপুলেশ্যন উইলছ ইলেক্ট্ৰল ক্লাউড গতিকে প্ৰেজেণ্টিং পলিটিকেল টু কোড খালিস্তানী চিম্পেথাইজাৰ্ছ আৰু এই যিখিনি ধৰি লওক আমাৰ ইণ্ডিয়াৰ যিখিনি মানুহ আছে ইণ্ডিয়া কানাডা তেওঁলোক খুব ভালকৈ চহকী হয় বুজি পাইছে পাৰ কেপিটা ইনকাম বহুত বেছি দে আৰ ৱেল এষ্টাব্লিছড আৰু তেওঁলোকে এটা এতিয়া এনেকুৱা এটা পলিটিকেল মানে এজেণ্ট হিচাপে ইমাৰ্জ হৈছে যে তেওঁলোকে ৰুল মেকাৰ্ছ বা কিং মেকাৰৰ ৰোল এটা প্লে কৰিছে ইয়াৰ আগৰবাৰ যিটো জাষ্টিন ট্ৰুডোৰ যিটো ধৰি লওক গভৰ্ণমেণ্ট আছিলে তাত খালিস্তানী গ্ৰুপ এটাৰ ছাপৰ্টৰ কাৰণে একচুৱেলি মানে জাষ্টিন ট্ৰুডোৰ চৰকাৰখন টিকি আছিলে গতিকে সেইকাৰণে তেওঁ মানে ফৰ হিজ টু মেইনটেইন হিজ মেজৰিটি ইন দ্য হাউচ গতিকে হি হেজ টু ছাপৰ্ট দ্য খালিস্তানী মুভমেণ্ট বুজি পাইছেনে তেনেকুৱা ধৰণৰ আছে গতিকে এইটো বস্তু বহুত ইম্পৰ্টেণ্ট হয় আমি কেনেকৈ সেই মুভমেণ্টটোৰ তাৰ যিটো ৰুট আছে সেইটো যাতে আমি তাৰপৰা উঘালি আনিব পাৰোঁ ডিপ্ল'মেটিক এণ্ড লিগেল হাৰ্ডলছ কি কি আছে আমি সেইখিনি কৈছোঁ ইণ্টেলিজেঞ্চ এণ্ড ট্ৰাষ্ট গেপ ইকনমিক ৰিপাৰকুশ্যনছ কি কি আছে জিঅ' পলিটিকেল প্ৰেছাৰ এণ্ড ইমিগ্ৰেশ্যন শ্বিফ্টৰ কথা ইয়াত কোৱা গৈছে নেশ্যনেল ছিকিউৰিটি এডভাইজাৰ অজিত ডোভালৰ লগত ধৰি লওক এইখিনি ড্ৰোন যিটো কানাডাৰ যিজন ধৰি লওক ছিকিউৰিটি এডভাইজাৰ তেওঁলোকৰ লগত মিটিং হৈ আছে ট্ৰেক থ্ৰু ডিপ্ল'মেচি চেনেলটো এক্টিভেষ্ট হৈ গৈছে খালিস্তানী এক্টিভিষ্টটো কি হয় সেইটো কথাও আমি ইয়াত কৈছোঁ যে ছেপাৰেট খালিস্তানৰ এটা যিটো ডিমাণ্ড আছিলে যিটো আমি অপাৰেশ্যন যিটো ব্লেক থাণ্ডাৰ বা সেইটো সময়তো আমি দেখিছিলোঁ
যেটো ধৰি লওক অমৃতসৰ যেটো হৈছিলে বুজি পাইছেনে সো গতিকে কাউন্টাৰ টেৰৰিজমৰ কথা কৈছে এক্সট্ৰাডিশনৰ কথা কৈছে বায়োলেটাৰেল সিকিউৰিটি ৰিলেশনৰ কথা কৈছে লজিক্যাল ফিলসফিক্যাল বেসটো কি হৈছে যে ষ্টেট সভাৰেণ্টি কথা ইয়াত কোৱা গৈছে নেশনাল সিকিউৰিটি এণ্ড ফ্ৰীডম অফ স্পীচ এণ্ড হেট স্পীচ সো গতিকে ক্লাছিক্যাল লিবাৰেল ডাইলেমা কথা কোৱা গৈছে ইয়াত Okay, dimension কি আছে social political legal and ethical international economic dimension খিনি আমি দেখাইছো যে society dimension যদি আমি চাও the issues of creating the divisions within the Indian diaspora in Canada and can lead to the stigmatization of the communities ঠিক না political একটা dimension আছে যে the foreign policy challenges for the both the government and is deeply intertwined with the domestic politics ঠিক না legal dimension ethical dimension টা ইয়াত আমি ধুনিয়াকে দিছো okay link কৰিছো NCERT লগত আৰু ৱে ফৰৱাৰ্ডটো দিছো যে ইনষ্টিটিউশনালাইজ কৰিব লাগিব কোঅপাৰেচন ইউটিলাইজ কৰিব লাগিব ম্যাক্সিমাম মেকানাইজেশন এণ্ড ডিলিং দ্য প্ৰসেছ এণ্ড পাব্লিক ডিপ্লোমেসি ইয়াত কথা কোৱা গৈছে এটা কোৱেশ্যনও আমি দিছো যাতে আপোনালোকে 15 মাৰ্কছৰ কাৰণে এটো বস্তু এবাৰ ৰেফাৰ কৰিব পাৰে যে ইণ্ডিয়া আৰু কানাডাৰ মাজত যেটো গ্ৰোইং যেটো ধৰক পাৰ্টনাৰশ্বিপ আমাৰ নতুনকৈ ৰিঅপেন হৈছে ইয়াত কেনেকৈ সিকিউৰিটি ৰিলেটেড আমাৰ কি হ'ব ডেভেলপমেন্ট আমি কৰিব পাৰিম বা যিখিনি আমি কাৰেকচনছ আমি কৰিব পাৰিম ওকে লেটস মুভ ahead Okay, so a climate health vision with the lessons from India. Strong political leadership as the foundation. So yet Kwag said India's success from the top down vision under Prime Minister Narendra Modi exemplified by the initiatives like the Pradhan Mantri Ujjwala Yojana and the Swachh Bharat Abhiyan. These gain widespread support by ensuring cross ministry cooperation leveraging cultural symbols so the ami etu dekhise je keneke tholok leadership role toy social development or sangadik dhৰণৰ কি পেলাই প্ৰভাৱ পেলাই so the তেওঁৰ যেটো leadership role play কৰিছিলে in Ujjwala Yojana বা in প্ৰধানমন্ত্ৰী স্বচ্ছ ভাৰত যোজনা সেইটো আন্ডাৰ ধৰিল কি হৈছিলে যে মানুহে সাবসিডি এৰি দিছিলে ইন এলপিজি সাবসিডি এৰি দিছিলে তেওঁলোকে আৰু কি কৈছিলে যে যেটো লাইফষ্টাইল চেঞ্জ আনিছিলে ইন ওপেন ডেফিকেশন ফ্ৰী কৰিছিলে নিজৰ ভিলেজ খন সো হেতু বহুত ইম্পৰ্টেন্ট হয় আৰু সেইকাৰণে আমি কৈছো যে এটা ইনসাইট ফ্ৰম দা ওয়েলফেয়াৰ প্ৰগ্ৰাম লাইক দা পোষণ অভিযানৰ কথা কৈছে যেটো পা আমি দেখিছো যে প্ৰায় 135 মিলিয়নছ অফ পিপল হেভ কেম আউট অফ দা পভাৰ্টি সিন্স লাষ্ট 5 to 6 years so যেটো বহুত সাংঘাতিক হয় ঠিক তেনেকে রুরাল ডেভেলপমেন্টৰ ক্ষেত্ৰত এমজি এনৰেগা হওক প্ৰাইম মিনিষ্টাৰ সেই যিখিনি ধৰক স্কিমছ আছিল এই স্কিমছখিনি বহুত ইম্পৰ্টেন্ট হয় ঠিক তেনেকে ইয়াত কৈছে যে 3 পিলাৰ্স অফ দা ইন্টিগ্ৰেশন সো ইয়াত যদি আমি কওঁ যে কেনেকে ধৰক ক্লাইমেট পলিটিক্স আৰু লিডাৰশিপ ৰোলটো কেনেকে ধৰক এন্টেঙ্গল হৈ আছে যে স্ট্ৰেটেজিক প্ৰায়োৰিটাইজেশন সো দিকে ফ্ৰেম ক্লাইমেট পলিচিজ থ্ৰু দা হেলথ ৰিস্ক সো দিকে ক্লাইমেট চেঞ্জ আৰু হেলথ ৰিস্কৰ মাজত কি হৈছে যেটো স্ট্ৰেটেজিক প্ৰায়োৰিটাইজেশন দিছে যে ক্লিন কুকিং এণ্ড এম্পাৱাৰমেন্ট সো যেটো প্ৰধানমন্ত্ৰী উজ্জ্বলা যোজনা আন্ডাৰ কি কৈছে যে যেটো আমাৰ এলপিজি সিলিন্ডাৰ সো দিকে এলপিজি গেছটো আগতে ধৰিল সকলোৱে ব্যৱহাৰ কৰিব পৰা নাছিল কেলে কাৰণ কি বহুত বেছি দাম হয় ইয়াৰ কানেকচন লোৱাত বহুত অসুবিধা আছে সো দিকে সেইকাৰণে তেওঁলোকে কি কৈছিলে যে বায়োমাছ বা ষ্টিক যিবোৰ আছে সো দিকে তেওঁলোকে কি কৈছিলে খৰি জুই মানে ৰান্ধি পেলাই ভাত বনাইছিলে বা তেওঁলোকে প্ৰেক্টিস কৰিছিলে হেতু হাউস হোল্ড যিখিনি কাম আছে সো তাৰ কাৰণে কি হৈছে যেতিয়া খৰি জ্বলাই সো তেতিয়া কাৰ্বন মনোক্সাইড ওলাই কাৰ্বন মনোক্সাইড ইজ এ ডেঞ্জাৰাছ গ্ৰীন হাউস গেছেছ এণ্ড ইট হ্যাজ হেলথ ইম্পেক্টস যেনে ধৰক আমাৰ কি হ'ব পাৰে থ্ৰোট কেন্সাৰ হ'ব পাৰে সো দিকে তেনেকুৱা ধৰণৰ এটা হেলথ ইম্পেক্ট আৰু ক্লাইমেট পলিচিজ একেলগ কৈ পেলাই কেনেকে তেওঁলোকে উজ্জ্বলা যোজনাটো আনিছিলে যাতে কুকিং যেটো সিস্টেম আছে ইন ডমেষ্টিক লেভেল তাত যাতে গ্ৰীন হয় তাত যাতে এমিশন ৰিডাকশন হয় আৰু হেলথ ইম্পেক্টটো যাতে কমে আৰু তাৰ আমি কি দেখিছো যে মানে তাৰ আউটকাম আমি দেখিছো বুজি পাইছনে গতিকে হেতু আমাৰ খুব ভাল এটা কথা কৈছে যে লিডাৰশিপ ৰোলটো বহুত ইম্পৰ্টেন্ট হয় প্ৰধানমন্ত্ৰী বাকি যিখিনি যোজনা আছে পজিশন ইট এবভ দ্য এনভায়ৰনমেন্টাল গোলস সিকিউৰিং দ্য wider support procedural integrity kotha koise je embedded the health across the government departments now standard environmental impact assessments for major projects including the health considerations in energy transport agriculture and urban planning thine planning participation kotha koise je leverage the local governance etu bahut important hoy je tolor level pa jodi amar planning to hoy তেতিয়াহলে আমাৰ কি হয় সেই পাৰ্টিকুলাৰ যেটো স্কিম আছে তাত পাৰ্টিসিপেশনটো থাকে কাৰণ কি আপুনি মানুহখিনি যদি নজনায়
যে আমি এইটো কৰিব লৈছোঁ আপোনালোকে কি কৰিব কওক বা কেনেকুৱা ধৰণে আগবঢ়াব সো তেতিয়া পাব্লিক পাৰ্টিসিপেশন থাকিব পাব্লিক পাৰ্টিসিপেশন নহলে ইণ্ডিয়াত এটা পলিচি সাকসেসফুল কৰাটো বহুত কঠিন হৈ পৰে যেনে ধৰক আমি পাব্লিক পাৰ্টিসিপেশন থকাৰ কাৰণে আমি কি দিছো যে জল জীৱন মিছনৰ যেটো সাকসেস দেখিছো এটো স্টাৰ্ট হৈছিল 2019 ত কিন্তু 2024 ৰ ভিতৰত অসমত কি হৈছে 81% অফ হাউস হোল্ড এতিয়া ফাংশনাল টেপ ওয়াটাৰ পাই আছে বুজি পাইছেনে 2019 ত কিন্তু 10% মানুহৰ ওচৰতহে ৰুৰেল 10% মানুহৰ ওচৰতহে কি আছিল ফাংশনাল টেপ ওয়াটাৰ আছিল আজি দিনত 80% মানুহৰ ওচৰত আছে ৰুৰেল এৰিয়াত কেনেকৈ হৈছে এটো পিপলছ পাৰ্টিসিপেশন ইয়াত টপ ডাউন মডেল নহয় বটম আপ এপ্ৰোচ যেটো আছে হেতু লোৱা গৈছে যে মানুহৰ প্ল্যানিংত মানুহ পাৰ্টিসিপেট কৰে সো কি হেতু বহুত ইম্পৰ্টেন্ট হয় চ্যালেঞ্জেস কি আছে এইখিনি বস্তু ইয়াত দিয়া আছে ৰিয়েলিজমত যে আমাৰ একচুয়ালি এতিয়াও আৰু বহুত কৰিবলগীয়া আছে যেনে ধৰ ৰিফিলিংৰ বহুত চ্যালেঞ্জেস আছে ইন দা উজ্জ্বলা যোজনা ওকে সো কি চ্যালেঞ্জেস ইনস্টিটিউশনাল সিলোজৰ কথা কৈছে আমি বেলেগ ডিপাৰ্টমেন্টে বেলেগ ধৰণে কাম কৰি আছো সো সেই সিলোজত বা এটা কম্পাৰ্টমেন্টত যেহেতু আমি কাম কৰি আছো তেনেকৈ নহব আমি ইন্টিগ্ৰেটেড লাগিব যেনে গতি শক্তি যোজনাটোত আমি কি কৈছো যে প্ৰায় 32টা নে 16টা এজেন্সি ডিপাৰ্টমেন্টক আমি একটা পোৰ্টেলতে লৈ আহিছো ৰিসোৰ্স কনস্ট্ৰেইনৰ কথা কৈছে যে আমাৰ ওচৰত বহুত বেছি পইচা নাই বা আমাৰ ওচৰত ৰিসোৰ্স নাই যাতে আমি সকলো মানুহকে ফ্ৰী এলপিজি দিব পাৰো বুজি পাইছা সো বাজেটৰী কনস্ট্ৰেইন আছে সোশিও কালচাৰেল এন্ড বিহেভিয়ৰাল বেৰিয়াৰ্সও আছে যে বহুত মানুহে প্ৰিফাৰ কৰে যে বা ট্ৰাইবেল যিখিনি মানুহ আছে এতিয়াও তেওঁলোকে ধৰিলক মানে সদায় হাবিলে যায় ফৰেষ্টৰ লগত তেওঁলোকৰ বহুত উত্তৰপুত সম্পৰ্ক আছে আৰু তেওঁলোকে হেকানে খৰি বুটলে আৰু সেই বুটলা খৰিখিনিৰ প্ৰতি তেওঁলোকৰ মোহ হতে তো তেওঁলোকে হেকানে কি কয় যে তেওঁলোকৰ চুলা আছে তেওঁলোকৰ বেলেগ ধৰণৰ তো তাত তেওঁলোকে এতিয়াও খৰিত ৰান্ধে বা খৰি ধৰিলক ব্যৱহাৰ কৰে বুজি পাইছে যেনেকৈ আমাৰ বহুত ককা আইতা এতিয়াও গেছতকে খৰিত ৰন্ধা খাদ্যহে ভাল পায় বুজি পাইছে যেনেকৈ আমিও এতিয়া ধৰিলক বহুত ক্ষেত্ৰত কেতিয়াবা ভোজ ৰান্ধিলে খৰিত বনোৱা ভোজ বুলি আমাৰ এনে লোভ এটা লাগে সো এতিয়াও সেই ট্ৰেডিশনটো আমাৰ ওচৰত আছে সো সেইখিনি আমাৰ কি কয় প্ৰবলেম আছে যিখিনি আমি কৈছো যে বিহেভিয়ৰাল আমি কি কয় বেৰিয়াৰ আছে কিছুমান কালচাৰেল আৰু বিহেভিয়ৰাল বেৰিয়াৰ আছে সো সেইখিনি বস্তু আমি নাইকে কৰিব লাগিব এটো বুজাব লাগিব যে খৰিত ৰান্ধিলে হয় টেস্টি হয় কিন্তু এটো হেলথৰ কাৰণে যিজন মানুহে বনাইছে তেওঁলোকৰ কাৰণে সাংঘাতিক ধৰণৰ খেল লাংছত প্ৰেছাৰ পৰে তাত পলিউশন হয় গ্ৰীন হাউস গেছ এমিশন হয় তেওঁৰ লাইফ এক্সপেক্টেন্সিটো কমি যায় বুজি পাইছে না আৰু লাইফ এক্সপেক্টেন্সি লগত আমাৰ হিউম্যান ডেভেলপমেন্ট ইনডেক্সটো জড়িত হৈ আছে বা হিউম্যান মানে সাৰ্ভৰেয়া যেটো মানে ফিলসফি আছে হেতু জড়িত হৈ আছে সো এইখিনি বহুত ইম্পৰ্টেন্ট হয় সো আপোনালোকে এইখিনি চাব যে প্ৰধানমন্ত্ৰী উজ্জ্বলা যোজনা যেটো আছে সো ইয়াৰ কি ইম্পৰ্টেন্স আছে স্বচ্ছ ভাৰত অভিযান পোষণ অভিযান যেটো আছে যে আমাৰ মাল নিউট্ৰিশন যেটো আছে সো যেটো আমাৰ ধৰিল হাংগাৰ ইনডেক্স আছে হাংগাৰ ইনডেক্সৰ ইণ্ডিয়া ৰেংক 105 সো বহুত বেয়া 35.5% মানুহ কি আছে আমাৰ আন্ডাৰ 5 অৰ যিখিনি চাইল্ড আছে তেওঁলোক কি আছে ষ্টান্টিংত ভুগি আছে ষ্টান্টিং মানে আছে তেওঁ যেটো বয়স আছে সেই বয়স তুলনাত তেওঁৰ টলনেছটো ইমান নাই সো মানে নিউট্ৰিশন নাই সো এমজি এনৰেগাৰ কথা কৈছে যাতে আমাৰ কি হয় যে ৰুৰেল এৰিয়াত জবৰ কাৰণে ডিমান্ড ক্ৰিয়েট কৰিব পাৰো বুজি পাইছেনে সো গ্যাৰান্টিড দিব পাৰে যে যাতে ইনকাম হয় পাৰ ক্যাপিটা ইনকাম যাতে হয় পভাৰ্টি ৰিডাকশন ঠিক তেনেকৈ চেন্ট্ৰেল সায়েন্স এণ্ড এনভাইৰনমেন্টৰ কথা কৈছে কাৰ্বন ডাই অক্সাইডৰ কথা কাৰ্বন মনোক্সাইড আৰু কাৰ্বন ডাই অক্সাইডৰ কথা কৈছে সো লজিক্যাল এণ্ড ফিলসফিক্যাল বেসটো কি আছে যে ইউটিলিটিয়াৰিজম যে গ্ৰেটেষ্ট গুড অফ গ্ৰেটেষ্ট নাম্বাৰছ সো হেতু ভাব আনি পেলাই তেওঁলোকে স্বচ্ছ ভাৰত অভিযানৰ প্ৰধানমন্ত্ৰী উজ্জ্বলা যোজনাটো আনিছে ঠিক তেনেকৈ গান্ধীয়ান যেটো ফিলসফি আছে স্বৰাজ যেটো আমি কলো যে সৰ্বদয়া সকলো মানুহে ওয়েলফেয়াৰ হ'ব লাগিব হেতুৰ লগত এটো লিংক হয় এনভাইৰনমেন্টাল জাস্টিসৰ কথা কৈছে যে এনভাইৰনমেন্ট সেন্ট্ৰিক যিখিনি ধৰিলক আমাৰ পলিসি আছে তেনেকৈ ল'ব লাগে আৰু প্ৰেগমেটিজমৰ কথা কৈছে বুজি পাইছে যে আৰ্টিকল এডভোকেটস ফৰ দ্য প্ৰেক্টিকেল এপ্ৰোচ দ্যাট বিল্ডছ অন দ্য মানে অলৰেডি ওয়াৰ্কস যিখিনি কৈছে যে ৰাদাৰ দেন দ্য ডিজাইনিং গ্ৰেণ্ড সো ডাঙৰ থিওৰি নহয় যে যেটো বস্তু আমি টেস্ট কৰি পেলাই মানে সাকসেস পালো সেই থিওৰিটো খুব ইম্পৰ্টেন্ট হয় যেটো কথা আমাৰ যেটো পোৰ ইকনমিক্স নামৰ যিখন কিতাপ আছে বাই অভিজিত বেনাৰ্জী তেওঁ হেতু বস্তু কৈছে যে ট্ৰায়াল কৰি চাব কৈছে যে কোনটো পলিসি কেনেকৈ একচুয়ালি ফিল্ডত কাম কৰে গ্ৰেণ্ড থিওৰি নহয় স্মল যিবোৰ নাজ থকা যিবোৰ থিওৰি আছে সেইবিলাকতহে জোৰ দিব লাগিছে সো আজি কাৰণে ইমানে আছিলে হোপ ইউ এনজয় ইয়াত যদি কিবা থাকে প্লিজ লেট আছ নো ইন দ্য কমেন্ট সেকশন থ্যাংক ইউ